ধিং কাণ্ডৰ অভিযুক্ত তফাজুলৰ মৃত্যু হ'ল। এতিয়া মুকলি আকাশৰ তলত বিনা বাধাই ঘূৰিছে আন দুই ধৰ্ষণকাৰী গোলাপুদ্দিন আৰু ফৰিদুল। আৰক্ষীৰ মষ্ট ৱান্টেড গোলাপুদ্দিন আৰু ফৰিদুলক ধৰি ফাঁচি দিবলৈ প্ৰতিবাদ মুখৰ ধিং। মণিপুৰত যেনেকৈ শাস্তি দিছে, আমাৰ ইয়াতো তেনেকুৱা শাস্তি দিব লাগে। গোলাপুদ্দিন আৰু ফৰিদুলক কৰায়ত্ত কৰক, তফাজুলৰ দুই সহযোগীক ধৰি আমাক গতাই দিয়ক। প্ৰতিবাদথলীত এই দাবী তুলিলে ক্ষোভত ডিঙিৰি তোলা মহিলাই। বাকী দুজনক যেতিয়ালৈকে ধৰি ৰাইজৰ হাতত নগতাই তেখেতৰ আমি মৃত্যুৰ খবৰ নাপাওঁ, যেতিয়ালৈকে তেওঁলোকক এনকাউণ্টাৰ নকৰে বা ফাঁচি নিদিয়ে, তেতিয়ালৈকে আমাৰ প্ৰতিবাদ চলিয়ে থাকিব। ধিং কাণ্ডৰ কালপ্ৰিত তফাজুল ইছলামৰ মৃত্যুৰ খবৰে ধিংবাসীক সকাহ দিলে যদিও এতিয়াও কমা নাই ধিঙৰ প্ৰতিবাদী জনতাৰ বুকুৰ জুই। তফাজুল ইছলামৰ মৃত্যুৰ পাছতে আন দুই অভিযুক্তক শীঘ্ৰেই বিচাৰি দৃষ্টান্তমূলক শাস্তি দিবলৈ আৰক্ষীক হেঁচা ধিঙৰ প্ৰতিবাদী জনতাৰ। আৰু অলৰেডি এজন ধৰ্ষণকাৰীৰ মৃত্যু হৈছে অলৰেডি, আৰু বাকী দুজন এতিয়াও মানে পলায়ন হৈ আছে। তেখেতলোককো ধৰি পেলাই যাতে একদম কঠোৰত চে কঠোৰ মৃত্যুদণ্ড দিয়ে, সেইটোৱে বিচাৰোঁ। ইফালে তফাজুল ইছলামক কৰায়ত্ত কৰাত আৰক্ষীয়ে যি ধৰণৰ তৎপৰতা দেখুৱালে, আৰক্ষীৰ সেই তৎপৰতা ফুটি উঠা নাই গোলাপুদ্দিন আৰু ফৰিদুলক কৰায়ত্ত কৰাৰ ক্ষেত্ৰত। দুই ধৰ্ষণকাৰীৰ অৱস্থান নিৰ্ণয় কৰাৰ ক্ষেত্ৰত এই পৰ্যন্ত ব্যৰ্থ হৈ ৰৈছে আৰক্ষী। নিশাটোৰ ভিতৰতে কলৈ পলাই গ'ল এই দুই ছাত্ৰী ধৰ্ষণকাৰী? আৰক্ষীয়ে ইমানতে অন্ত পেলাব নেকি ধিং কন্যাৰ ন্যায় বিচাৰৰ তদন্ত অভিযান? এনে বহু সন্দেহৰ প্ৰশ্ন এতিয়া উদয় হৈছে প্ৰতিবাদকাৰী জনতাৰ মনত। ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ সহযোগত নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।